নমস্কাৰ পুনৰবাৰ আপোনালোকক নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ' মানে ইয়াৰ আগৰ যিটো ভিডিঅ' মই সেইটো আপোনালোকক এগ্লনিমাৰ প্ৰথম অংশ দেখুৱাইছিলোঁ আজি মই মোৰ যিখিনি এগ্লনিমা থাকি গ'ল সেইদিনা দেখুৱাবলৈ দ্বিতীয় অংশ হিচাপত এই ভিডিঅ'টো লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব আৰু যদি ভাল পায় আপোনালোকৰ সঁহাৰি সদায়ে বিচাৰোঁ গতিকে আহক আজি বাকী যিখিনি মোৰ এগ্লনিমাৰ প্ৰজাতি সেই সংগ্ৰহখিনি চাওঁ আৰু যিমানখিনিলৈকে পাৰোঁ মই নামখিনি কৈ যাবলৈ চেষ্টা কৰিম যিহেতু প্লাণ্টবিলাকৰ নামবোৰ যদি আমি জানো তেতিয়াহ'লে আমাৰ বিৰাট সুবিধা হয় এইখিনিৰ পৰা আছিলে দেখুৱাবলৈ এইটো হৈছে গ্ৰীণ বক্সৰ এগ্লনিমা তাৰপাছতে তাৰ কাষতে এইটো এটা প্ৰজাতি গ্ৰীণ বক্সৰ এগ্লনিমাটো অৱস্থাটো অকণমান বেয়া সেইটো কাটি পেলাই পানীত দি থ'লে শিপা আহিব ধুনীয়াকৈ তাৰপিছত এইটো হৈছে ইয়াৰ নামটো হৈছে নীতিদাম এগ্লনিমা এই প্ৰজাতিটোক স্নো হোৱাইট এগ্লনিমা বুলি বহু লোকে ভাবে কিন্তু এইটো স্নো হোৱাইট এগ্লনিমা নহয় বেলেগ এটা প্ৰজাতি ইয়াৰ নামটো পাহৰিছোঁ এইটো হৈছে এটা ৰেয়াৰ প্ৰজাতি খুব ধুনীয়া লাগে দেখিবলৈ ৰাইচ লিফ এগ্লনিমা বুলি কোৱা হয় খুব কমকৈ বাঢ়ে শ্ল' ইয়াৰ গ্ৰথটো আৰু খুব মৰম লগাকৈ অকণমানি পুলি এটা আহিছে তাৰপাছতে এইটো এটা ভেৰাইটি এইটো ৰেইন ড্ৰপ এগ্লনিমা বুলি কোৱা হয় হয়তো মই কনফাৰ্ম নহয় তাৰ লগতে এই প্ৰজাতিটোৰ অৱস্থাটো অকণমান বেয়া কিন্তু তাৰ লগতে একেটা প্ৰজাতিয়ে এই টাবটো খুব ধুনীয়া হৈ আছে ইয়াত 3টা পুলি আহিছে এই প্ৰজাতিটো দেখিবলৈ বিৰাট ধুনীয়া লাগে তাৰ পাছতে আপোনালোকক দেখুৱাইছোঁ ৰ'ব সেইদিনা মই এইখিনিলৈকে দেখুৱালোঁ এইটো কষ্টেটাম তাৰ কষ্টেটামৰ কাষতে এইটো খুব ধুনীয়া ৰঙীন পাত এটা বৰ ধুনীয়া লাগে ৰংবিলাক ইমান কোমল ইমান আকৰ্ষণীয় সেইকাৰণে খুব ধুনীয়া লাগে আৰু ডাঙৰ ডাঙৰ এই প্ৰজাতিটোৰ পাতটো খুব ডাঙৰ ডাঙৰ আৰু ৰংটো বিৰাট ধুনীয়া তাৰ কাষতে এইটো হৈছে এমাৰেল্ড বে এগ্লনিমা কাষটো সেউজীয়া মাজৰ অংশখিনি অকণমান চিলভাৰ খুব ধুনীয়া লাগে এই প্ৰজাতিটো দেখিবলৈ তাৰ লগতে যিটো আছে এইটো মই নতুনকৈ সংগ্ৰহ কৰিছোঁ পিকক এগ্লনিমাৰ নিচিনা দেখিবলৈ লাগে কিন্তু এইটো পিকক এগ্লনিমা নহয় বেলেগ এটা প্ৰজাতি আৰু তাৰ লগতে এইটো হৈছে খুব ধুনীয়া ৰঙৰ ইয়াৰ ৰংটো বিৰাট মৰম লগা ডাঠ ৰঙা মানে ডাঠ ৰঙা ৰংটো এনেও ভাল লাগে আৰু খুব ধুনীয়া লাগে দেখিবলৈ এই ভেৰাইটিটো অকণমান ডেলিকেট খুব পটককৈ বেয়া হৈ যায় তাৰপাছতে এইটো হৈছে গ্ৰীণ লিগেচি যিটো এগ্লনিমা সেই এগ্লনিমাটো কিন্তু বেয়া হৈছে পুলিটো ভাল হ'বনে নাই নাজানো তাৰপাছতে এইটো এটা প্ৰজাতি ইয়াৰ পাতবোৰ মিহি মিহি আৰু খুব জোঙা জোঙা গুলপীয়া আৰু সেউজীয়া ৰংটো খুব ধুনীয়া লাগে দেখিবলৈ তাৰ পাছতে এইটো হৈছে এটা মোৰ খুব ভাল লগা প্ৰজাতি ইয়াৰ ৰংটো ইমান কোমল আৰু সেইকাৰণে খুব ধুনীয়া লাগে পিচ কোচিন বুলি কোৱা হয় এই প্ৰজাতিটোক ধুনীয়াকৈ পুলি দুটা আহিছে আৰু পুলিত যিটো কোমল পাত আহিছে সেই পাতটোৰ ৰংটো চাওকচোন ইমান ভাল লাগে এই এগ্লনিমাটো দেখাৰ লগে লগে মোৰ কিবা যেন একদম শান্তি নিচিনা তেনেকুৱা লাগে তাৰ কাষতে এইটো এই এগ্লনিমাটো যে মোৰ এই প্ৰজাতিটো যোৱা বছৰ পানী ইমানেই বেছি পালে বেয়া হৈ গৈছিলে আৰু সেইকাৰণে মই কি কৰিলোঁ ডালটো কাটি বেলেগ মাটিটো ৰোপণ কৰিলোঁ ৰোপণ কৰাৰ পিছতে এবাৰ দেখিছোঁ সৰু টাব এটাত ৰুই থৈছিলোঁ খুব ধুনীয়াকৈ শিপা আহিলে সেইকাৰণে মই আজি বেছি দিন হোৱা নাই এই যিটো ডাঙৰ বগা টাব তালৈ মই আকৌ ৰিপৰ্ট কৰি দিলোঁ এতিয়া খুব ধুনীয়া হৈছে এগ্লনিমাবোৰ যদি আমি দেখোঁ বেয়া হৈ আহিছে বুলি তেতিয়া আমি কাগজডালতে কাটি যদি পানীত জুবুৰিয়াই থওঁ বা বেলেগকৈ মাটি প্ৰস্তুত কৰি লগাই দিওঁ তেতিয়া খুব ধুনীয়া হয় এইটো ৰেড লিপষ্টিক এগ্লনিমা এইটোৰ কাষতে পুলি এটা আহিছে এইটো হৈছে খুব ধুনীয়া এটা প্ৰজাতি হেং X2 ইয়াৰ নামটো হেং X2 এই প্ৰজাতিটো খুব ধুনীয়া এপল এগ্লনিমা বুলিও কোৱা হয় কাৰণ ইয়াৰ পাতটো দেখিবলৈ আপেলটোৰ নিচিনা অকণমান গোল আৰু এককাষ খুব ধুনীয়াকৈ ৰঙা হৈ থাকে তাৰপাছতে একদম চুকটোত গোটেই এগ্লনিমাখিনিৰ মানে লগা যিটো চুক সেই চুকটোত থৈছোঁ মই এইটো একদম কমন যিটো প্ৰজাতি এগ্লনিমা চিলভাৰ কিং পুৰণা টুল এখনক অকণমান ৰং চং কৰি এই এগ্লনিমাটো তাৰ ওপৰত মই তুলি থৈছোঁ তাৰ কাষতে যিটো আছে এই প্ৰজাতিটো খুব ধুনীয়া ইয়াৰ বৰ্ডাৰটো পাতৰ বগা ৰঙৰ লাইনাৰ লগাই থোৱাৰ নিচিনা আৰু পাতৰ মানে যিটো মানে ইয়াৰ ভেৰিগেশ্যন সেইটো খুব ধুনীয়া লাগে
দুটা পুলিও আহিছে আৰু পুলি আহিলে আচলতে মনটো বিৰাট ভাল লাগে কাৰণ সেই প্লাণ্টটো হেল্ডি বুলি আমি তেতিয়াই গম পাওঁ তাৰ কাষতে থকা টাবটো অকণমান মানে খালী হৈ গ'ল কি প্ৰজাতি আছিলে জানো এগ্লনিমাই আছিলে এইটো হৈছে গ্ৰীণ বাউল এগ্লনিমাৰ এইটো মাদাৰ প্লাণ্টটো চাওক মাদাৰ প্লাণ্টৰ মানে অকল সেইডালহে আছেগৈ বেয়া হৈ গ'ল এইটো মই বহুত দাম দি লৈছিলোঁ কিন্তু ভাল লগা কথাটো মাদাৰ প্লাণ্টটো যদিও নাইকিয়া হ'ল মানে পুলি এটা দিছে আৰু বাতিটোৰ নিচিনা লাগে পাতবিলাক দেখিবলৈ সেইকাৰণে তাৰ নাম গ্ৰীণ বাউল এগ্লনিমা এইটো আন এটা প্ৰজাতি ইয়াৰ পাতবোৰ অকণমান চিলভাৰ ৰঙৰ আৰু দীঘল দীঘল হয় এইটো এতিয়া বৰ দীঘল হৈ গৈছে যে এই দীঘল হৈ যোৱা ডালটো মাদাৰ প্লাণ্টটো আমি যদি কাগজডাল কাটি পেলাই পানীত থৈ দিওঁ খুব ধুনীয়াকৈ শিপা আহে এইটোৰ নামটো হৈছে এগ্লনিমা কাটলেছ আৰু মিহি মিহি দীঘল দীঘল পাতটো অকণমান সেউজীয়া ফুটফুট পৰাৰ নিচিনা খুব ধুনীয়া লাগে এইটো হৈছে হোৱাইট ফেণ্টাচি এইটো স্ন' হোৱাইট আৰু ছুপাৰ হোৱাইট দুয়োটাৰে মাজৰ যিটো প্ৰজাতি সেই প্ৰজাতিটো হোৱাইট ফেণ্টাচি এগ্লনিমা খুব ধুনীয়া লাগে পাতটো বহুত ডাঙৰ ডাঙৰ হয় বগা সেউজীয়া দুয়োটা সমান পৰিমাণত থাকে তাৰপাছত এইটোৰ নামটো হৈছে চিলভাৰ বে এগ্লনিমা এইটো খুব ধুনীয়া এটা প্ৰজাতি আৰু এতিয়া এগ্লনিমাবিলাকৰ সময় আহিছে সেইকাৰণে ভাল হ'ব এতিয়া খুব ধুনীয়াকৈ আপোনালোকৰ যিসকলৰ এগ্লনিমা আছে আপোনালোকৰ এগ্লনিমাখিনিও খুব ধুনীয়া হ'ব এইটো হৈছে হেংহেং এগ্লনিমা আৰু যিটো মই আপোনালোকক দেখুৱাইছিলোঁ হেং এক্স2 এই দুয়োটা প্ৰজাতিকে বহুলোকে একে বুলি ভুল কৰে কিন্তু এই দুয়োটা একেটা প্ৰজাতি নহয় দুয়োটা ভিন্ন প্ৰজাতি হেং এক্সটোৰ পাতবিলাকৰ ৰঙাৰ পৰিমাণটো বেছিকৈ থাকে আৰু আপেলটোৰ নিচিনা লাগে ইয়াৰ আকৌ সেউজীয়াৰ আৰু ৰঙা এই দুয়োটা ৰঙৰে পৰিমাণটো সমান এইটো হেং এগ্লনিমা ইয়াত আকৌ ৰঙাৰ পৰিমাণটো একেবাৰে কম সেউজীয়াৰ পৰিমাণটো বেছি চাওকচোন দেখিবলৈ একেই পাতবিলাক কিন্তু কিমান সৰু সৰু পাৰ্থক্য আৰু সেই পাৰ্থক্যখিনিয়ে ইহঁতক বেলেগ বেলেগ কৰি সজাই ৰাখে এইটো হৈছে পিংক কচিন এগ্লনিমা এইটো অকণমান বেয়া হৈছে ভাল হ'ব সেইটো মই কাটি পেলাই পানীত থৈ দিম তেতিয়া ভাল হ'ব এইটো খুব ধুনীয়া হৈ আছে এই টাবটো দেখিবলৈ এইটোৰ নাম হৈছে বাটাৰফ্লাই এগ্লনিমা কেইবাটাও পুলি আছে আৰু গোটেইকেইটা পুলিয়েই বিৰাট হেল্ডি আচলতে প্ৰত্যেকটো এগ্লনিমা টাবেই যদি এনেকুৱা হৈ থাকে তেতিয়াহ'লে আৰু কি লাগে ন আমাক এগ্লনিমাখিনিৰ কাৰণে যে মই কিমান কষ্ট কৰোঁ জানেনে মই নথকা সময়খিনিত যদি কেতিয়াবা এওঁ ফোন কৰি কয় যে বেলেগ কিবা প্লাণ্টত যদি মানে অকণমান পাতবোৰ সেমেকি গৈছে বুলি কয় তেতিয়াহ'লে মোৰ ইমান চিন্তা নহয় কিন্তু এগ্লনিমা যদি কেনেবাকৈ সেমেকিছে বুলি কয় মোৰ মানে বিৰাট চিন্তা হয় কিবা সমস্যা হৈছে এইটো হৈছে ৰেড পানামা এগ্লনিমা এইটো বহুত দাম দি লোৱা গতিকে মই আশাবাদী এখিলা পাত আছে আৰু পাত ওলাব বুলি মই আশাবাদী অকণমান বেয়া হৈ গৈছিলে এইটো আন এটা প্ৰজাতি এইটো খুব ধুনীয়া ইয়াৰ ৰংটো খুব আকৰ্ষণীয় আৰু এনেকুৱা ৰঙা ৰঙৰ প্লাণ্ট এটা যদি আমি বগা টাবত লগাই বাগিচাখনত থৈ দিওঁ তেতিয়াহ'লে বেলেগ ৰঙৰ কিবা প্ৰয়োজন আছে জানো কওক এই প্ৰজাতিটো 9 কেৰেট বুলি মই জানো কিন্তু হয়নে নহয় মই ইমান মানে কনফাৰ্ম নহয় পিকক এগ্লনিমা বুলিও কোৱা হয় ইয়াৰ মূল গছডাল আছিলে এইডাল কিন্তু মই ওপৰত হেংগিং টাব যিহেতু থৈছোঁ যোৱা বছৰ হেংগিং টাব এটা পৰি এই গছজোপা তাতে ভাগি থাকিলে গতিকে আগটো মই আকৌ সেই টাবটোতে এনেকৈ ৰুই থলোঁ আৰু এতিয়া ভাল হৈছে তাৰ পাছতে এইটো মই আপোনালোকক দেখুৱালোঁ এইটো হৈছে ৰেড এমাৰাল্ড এগ্লনিমা ইয়াৰ ৰঙাৰ মানে শিৰডাল সেই শিৰডাল খুব ধুনীয়া লাগে দেখিবলৈ সম্পূৰ্ণ ৰঙা সেই শিৰাডাল আৰু সেইকাৰণে এই প্ৰজাতিটো খুব ধুনীয়া লাগে ৰেড এমাৰাল্ড এগ্লনিমা তাৰ কাষতে যিটো প্ৰজাতি আছে এই প্ৰজাতিটো চাওকচোন ইমান ধুনীয়া লাগে ন দেখিবলৈ এইটো আন এটা প্ৰজাতি অকণমান দূৰৰ পৰা যেতিয়া ভিডিঅ'টো কৰা হয় তেতিয়া খুব ধুনীয়া লাগে এই পাতখিলাত অলপ অলপ ৰঙা স্পট পৰাৰ নিচিনা খুব ধুনীয়া
তাৰ পাছতে মই এইটো হৈছে ব্লেক লিপষ্টিক এগ্লনিমা। এইটো খুব ধুনীয়া আছিলে মোৰ প্লান্টটো, কিন্তু মাদাৰ প্লান্টটো অকণমান বেছি দীঘল নিচিনা হৈ গৈছে। পুলি আহিছে বাৰু, গতিকে সেই মাদাৰ প্লান্টটো সেই দীঘল হৈ যোৱা ডালটো যে তাতে কাটি পানী নাইবা মাটিত যদি দি দিওঁ আকৌ ধুনীয়া হৈ পৰিব। এইটো হৈছে এটা খুব ধুনীয়া প্ৰজাতি, ইয়াৰ নাম হৈছে ট্ৰাইকলাৰ এগ্লনিমা। এইটো অলপ দামত আহে, যিহেতু তিনিটামান ৰং আছে ইয়াত, বগা, সেউজীয়া আৰু গুলপীয়া। সেইকাৰণে খুব ধুনীয়াও লাগে আৰু দামটোও ধুনীয়া। সেইকাৰণে ইয়াৰ চাইজ লৈ লৈ দাম আছে, 700 800লৈকে দাম আছে। মই কিন্তু 550ত কিনিছোঁ এই প্লান্টটো। খুব ধুনীয়া হেল্ডি প্লান্ট এটা 550ত পাইছোঁ, গতিকে সেইটো এটা মানে ভাল লগা কথা। তাৰ কাষতে যিটো আছে ইয়াৰ নামটো হৈছে পিংক জিক্ৰন এগ্লনিমা। ৰেড জিক্ৰন, পিংক জিক্ৰন, ৰেড জাইপং, পিংক জাইপং, এই গোটেইকেইটা প্ৰজাতি বেলেগ বেলেগ, কিন্তু আমি সানমিহলি কৰি পেলাওঁ একেটা প্ৰজাতি বুলি, কিন্তু নহয়। এইটো হৈছে পিংক জিক্ৰন এগ্লনিমা। পিংক জাইপং যিটো এগ্লনিমা সেইটোও বেলেগ। আৰু এইটো হৈছে মোৰ আটাইখিনি এগ্লনিমাৰ ভিতৰত আটাইতকৈ মোৰ প্ৰিয় যিটো প্ৰজাতি সেইটো। ইয়াৰ নাম হৈছে 10 কেৰেট এগ্লনিমা, আৰু এইটো এটা খুবেই ৰেয়াৰ ভেৰাইটি। মই এইটো অনলাইন যোগেই সংগ্ৰহ কৰিছোঁ। খুব ডেলিকেট হয়, বৰষুণৰ পানীটো যদি বেছিকৈ পায় বা পানী যদি বেছিকৈ পায় তেতিয়াহ'লে খুব সোনকালে গেলি যোৱাৰ সম্ভাৱনা থাকে, সেইকাৰণে চাই থাকিব লাগে এই প্ৰজাতিটো। গতিকে আজি মই মোৰ যিখিনি বাকী এগ্লনিমা থাকি গৈছিলে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পাইছে। নাজানো আপোনালোকে বিচৰা ধৰণেৰে মই উপস্থাপন কৰিব পাৰিছোঁ নে নাই পৰা, গতিকে মই চেষ্টা কৰিছোঁ যিমানখিনিলৈকে পাৰোঁ আপোনালোকক ভালকৈ নামবোৰ কৈ কৈ দেখুৱাবলৈ। ইয়াৰ পিছৰ যিসমূহ ভিডিঅ' সেই ভিডিঅ'সমূহত লাহে লাহে মই এগ্লনিমাৰ কেয়াৰৰ বিষয়ে, প্ৰতিপালন যত্নৰ বিষয়ে, পটিং চইলৰ বিষয়ে নিশ্চয় জনাবলৈ চেষ্টা কৰিম। আপোনালোকে বহু লোকেই মোক কমেণ্টত কৈছে, মন্তব্য কৰিছে যে কেয়াৰৰ বিষয়ে দিব লাগে বুলি। নিশ্চয় দিম। আপোনালোকে ভিডিঅ'সমূহ নিয়মীয়াকৈ চাই থাকিব। আপোনালোকৰ কাৰণে মই সেইসমূহ ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। আজিলৈ আহিছোঁ, ধন্যবাদ। সকলোৱেই ভালে থাকক, কুশলে থাকক, সেউজীয়া হৈ থাকক।